হেল্ল' ফ্ৰেণ্ডছ, মই প্ৰিয়ংকাই সকলোকে স্বাগতম জনাইছোঁ মোৰ এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু আজি হৈছে আমাৰ ফেয়াৰৱেল ডে। সেইকাৰণে মই ধুনীয়া ৰঙা জৰা এটি পিন্ধি ৰেডি হৈ গ'লোঁ আৰু এতিয়া 9 বাজি গ'ল। মোক 9 বজাত কলেজ পাবলৈ দিছিলে, তো মই এতিয়া তাড়াতাড়ি কলেজলৈ যাওঁ। তেন্তে আজিৰ এই ফেয়াৰৱেল ডে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব। আৰু শেষত আছে এটি বেলেগ অনুষ্ঠান, তেন্তে সেই অনুষ্ঠানটোনো কি তাৰ কাৰণে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক। বৰগীতটো গোৱাত যদি কিবা ভুল ভ্ৰান্তি হয় আপোনালোকে ক্ষমা কৰি দিব। এতিয়া আৰম্ভ কৰিছোঁ। গিলি কৰে আৰু এইফালে আমাৰ ষষ্ঠ ষান্মাসিকৰ দাদা বাইদেউসকলক সম্বৰ্ধনা জনোৱাৰ লগতে কিছুমান এক্টিভিটিছো কৰিব দিয়া হৈছে। মন মুড় বুড়িয়া করে কুহু কুহু কুড়ি মাতে রুঞ্জুম
ইফালে রূপক স্যারে গাইছে গান হেতা হেতি রে গনি গনি আঙুলি মুর আছে কিমান চকু পানি মই ভাগৰা নাই জীৱন হেৰুৱা নাই মই ভাগৰা নাই জীৱন হেৰুৱা নাই এয়া আমাৰ মৰমৰ ষষ্ঠ সান্মাসিকৰ বিদায়ী দাদা বাইদেউসকল কলেজৰ পৰা ঘৰ আহি পাওঁতে পাওঁতে 3:30 বাজি গৈছিলে আৰু তাৰে পিছত মই কাউনী কাপোৰ খুলি ধুনীয়াকৈ অকণমান সময় ৰেষ্ট ল'লোঁ আৰু এতিয়া চাহ পানী খাই লৈ উঠিলোঁ 6:00 বাজি গ'ল তো এয়াই আছিল আজি আমাৰ ফেয়াৰৱেল ডে আৰু আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টি চাই ভাল পাব আৰু আজি যিহেতুকে মোৰো চা চিনাকি অনুষ্ঠান আছিলে তো সেইটোৱে মই ৰাতিপুৱা আপোনালোকক কৈছিলোঁ আৰু মই মোৰ লগৰকেইজনীক কৈছিলোঁ যে মোক যেতিয়া মাতিব তেতিয়া ভিডিঅ' কৰিব বুলি কিন্তু ভিডিঅ' কৰিবলৈ পাহৰি থাকিলে আৰু সেইকাৰণে মোৰ সিহঁতি আপোনালোকক দেখুওৱা নহ'ল তো মোক আচলতে ব্লগ বনাব দিছিলে তো আপোনালোকেতো মোক ব্লগত দেখিয়েই থাকে তো সেয়াই মই সকলোৰে আগত ব্লগ বনাইছিলোঁ মোৰ এই ভিডিঅ'টি চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰি এটি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে আগলৈও এনেকৈ মোৰ নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে তেন্তে আজিলৈ আহিছোঁ মোৰ এই ভিডিঅ'টি সেইকাৰণে চাবলৈ বহুত বহুত ধন্যবাদ